হেল্ল' মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, কেনে আছা? নিশ্চয় ভালে আছা। আজি পুনৰ আমি অংকজ আৰু শিতানলৈ তোমালোক স্বাগতম জনাইছোঁ। আজি আমি এবিধ বিয়োগ অংক কৰিম। সাধাৰণতে আমি বিয়োগ কৰিলে সোঁফালৰ পৰা বাওঁফালে বিয়োগ কৰোঁ, নহয় জানো? কিন্তু আজি আমি কি কৰিম, বাওঁফালৰ পৰা লেফ্ট টু ৰাইট কৰিম। ইতিমধ্যে এপিছড 15 আমি এটা অংক কৰিছিলোঁ, সেইটো তোমালোকে নিশ্চয় মনত ৰাখিছা। এতিয়া আজি পুনৰ তেনেকুৱা এটা অংক কৰিম। এই বিয়োগ অংকবিলাক আমি কোনফালৰ পৰা কৰিম, লেফ্ট টু ৰাইট, বাঁহাতৰ পৰা সোঁফালে আমি বিয়োগ কৰিম। ইয়াত আমি সংখ্যা হিচাপে লৈছোঁ 10,000, 20,000, 30,000, 40,000, 50,000, 60,000, 1,00,000, 2,00,000, 3,00,000, 4,00,000 এনেকৈ আমি সংখ্যাবিলাক ল'ম আৰু তাৰপৰা একোকেইটা সংখ্যা আমি বিয়োগ কৰিম। আমি প্ৰথমতে লৈছোঁ 10,000। 10,000 মাইনাছ ধৰা আমি ল'লোঁ 764। আমি যদি লক্ষ্য কৰোঁ 764 কেইটা ডিজিট আছে, তিনিটা। আমি 10,000 তিনিটা ডিজিট ধৰিলোঁ। এতিয়া আমি বাওঁফালে কি পাওঁ, কি লেফ্ট হৈ গ'ল, আমাৰ কি থাকিলে, 10 থাকিলে, নহয় জানো? 10 থাকিলে। আমি এই 10ৰ পৰা 1 মাইনাছ কৰিম, আমি কিমান পাম, 9 পাম, নহয় জানো? 9 পালোঁ। এই 10 টু 1 মাইনাছ কৰিলোঁ, 9 পালোঁ। এতিয়া আমি এইফালে 10,000 এইফালে আমি নাচাওঁ আৰু। এতিয়া আমি 764 এই সংখ্যাটো চাম। এতিয়া 7ৰ লগত কিমান প্লাছ কৰিলে 9 হয়, 2, 6ৰ লগত কিমান প্লাছ কৰিলে 9 হয়, 3, আৰু 4ৰ লগত কিমান প্লাছ কৰিলে 10 হ'ব। 1 প্লেছত আমি 10 কৰিম আৰু বাকী যিমানবিলাক আছে 9 কৰিম। এতিয়া যদি আমি কৰোঁ 7ৰ লগত কিমান প্লাছ কৰিলে 2 হ'ব, এইবোৰ পৰিপূৰক সংখ্যা, 7ৰ পৰিপূৰক হ'ল 2, 6ৰ পৰিপূৰক, 6ৰ 9 কৰিবলৈ গ'লে 3, তাৰপাছত আমাৰ থাকিলে 1 প্লেছত 4 আছে, আমি কিমান পাম, 6 পাম। চোৱা, আমি 10,000 ফালে নচোৱাকৈয়ে কেৱলমাত্ৰ আমি বিয়োগ কৰা সংখ্যাটো চাই আমি গোটেই কামখিনি কৰিব পাৰিছোঁ। গতিকে এনেকুৱা বিয়োগবিলাক নিশ্চয় তোমালোকে ভাল পাবা, গতিকে আৰু দুটামান কৰোঁ। এইবাৰ আমি লৈছোঁ 50,000। 50,000 মাইনাছ দিলোঁ 387, আমি কিমান পাম গম পাইছানে? ইয়াত আছে 3টা ডিজিট, আমি ইয়াতে 3টা ডিজিট ল'লোঁ, এইফালে থাকিলে কিমান, 50। এতিয়া বাওঁফালে আমি কিমান পালোঁ, 50 পালোঁ। 50 পৰা 1 আমি মাইনাছ কৰিম, কিমান হ'ব, 49, 49 হ'ল। এতিয়া 3 পৰিপূৰক কিমান হ'ব, 6 হ'ব, নহয় জানো? 8ৰ পৰিপূৰক 1 হ'ব আৰু 7ৰ পৰিপূৰক এইটো 10 হ'ব, 3 হ'ব, নহয় জানো? এতিয়া 3 প্লাছ 6 9, 8 প্লাছ 1 9, 7 প্লাছ 3 10। 50,000ৰ পৰা আমি 387 মাইনাছ কৰিলোঁ, আমি কিমান পালোঁ, 49,613। এতিয়া আমি 1,00,000 বা বিয়োগ কৰিম, 1,00,000 মাইনাছ ধৰা আমি ল'লোঁ 5,482 ল'লোঁ। আমি গম পাইছোঁ 5,482 কেইটা ডিজিট আছে, 4টা। এই 4টা ডিজিট আমি এইফালে 4টা ডিজিট ল'লোঁ। এতিয়া এইফালে থাকিলে কিমান, 10 থাকিলে, নহয় জানো? 10 থাকিলে আমি কি কি কৰোঁ, 1 মাইনাছ কৰিলোঁ, 9 হ'ল। এতিয়া 5ৰ লগত পৰিপূৰক 4 হ'ব, নহয় জানো? 9 কৰিবলৈ হ'লে 5ৰ পৰিপূৰক 4, 9 হৈ গ'ল।
4 পরিপূরক 5 9 হৈ গল 8 পরিপূরক 1 9 হৈ গল এতিয়া 1 প্লাস 2 পরিপূরক কিমান হবো 8 হবো না জানো এতিয়া আমি পালো 94,518 এটো হৈছে 1 লাখ মাইনাস 5,482 বিয়োগফল এতিয়া আমি হেখটো লৈছো ধৰি লোৱা 20 লাখ মাইনাছ ধৰা আমি লৈছো 2871 এতিয়া আমি এতিয়া কি কৰিম বিয়োগ কৰা সংখ্যাটো চাম বিয়োগ কৰা সংখ্যাটো কেইটা ফিগাৰ আছে কেইটা ডিজিট আছে চাৰিটা ইয়াত চাৰিটা আৰু এইফালে কেইটা আমি জিৰ' ল'ম চাৰিটা ল'লোঁ এতিয়া এইফালে থাকিলে কিমান 200 কিমান থাকিলে 200 গতিকে 200 থাকিলে আমি কি কৰোঁ 1 মাইনাছ কৰি লওঁ 200ৰ পৰা 1 মাইনাছ কৰিলে 199 এতিয়া আমি চালোঁ পৰিপূৰক সংখ্যা 2 লগত কিমান প্লাছ কৰিলে 9 হ'ব 7 8 লগত কিমান প্লাছ কৰিলে 9 হ'ব 1 7 লগত কিমান প্লাছ কৰিলে 9 হ'ব 2 তাৰপাছত 1 প্লাছ আহিলে 1 লগত কিমান প্লাছ কৰিলে 10 হ'ব 9 আমি পালো 19,97,129 এইটো হ'ল বিয়োগফল নিশ্চয় তোমালোকে বুজি পাইছা এনেকুৱা বিয়োগফল অংকবিলাক তোমালোকে যদি শিকি লোৱা তেতিয়াহ'লে বাওঁফালৰ পৰা সোঁফাললৈ কৰিব পাৰিবা গতিকে মই তোমালোকৰ উন্নতি আশা কৰিলোঁ আৰু তোমালোকে এই চেনেলটো চাই থাকিবৰ কাৰণে ছাবস্ক্রাইব কৰি থাকিবা আৰু মতামতো জনাব পাৰিবা সেইবিলাক আমি পিছত উত্তৰ দিম আজিলৈ আহোঁ নমস্কাৰ।